আন খবৰৰ মাজলে আহিছো শিবসাগৰত মাজৰাতি সারি যুৱ নেতা গাতক কৰা হৈছে মাজৰাতি ৰাইজৰ দল কৃষক মুক্তি সংগ্ৰাম সমিতি ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি সহ অখিল গগৰ সমৰ্থকসকলক আটক কৰাত ব্যস্ত হৈ পৰিছে শিবসাগৰ আৰু কিমলগুৰি আৰু কি শিবসাগৰ জিলাৰ কিমলগুৰি স্থিত ঘৰৰ পৰা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কাৰ্যকৰী সভাপতি মানস কোৱৰক আটক কৰিছে শিমলগুৰি আৰক্ষীয়ে আৰু ইয়াৰ পিছতে শিবসাগৰ নগৰৰ সমীপৱৰ্তী দৰিকাপাৰ নাওজান গাঁৱৰ পৰা অসম ছাত্ৰ যুৱ সন্মিলনৰ সভাপতি জিন্তু মেচক আৰু দিচাংমুখৰ পৰা ৰাইজৰ দলৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক পদ্মকান্ত দাসক আটক কৰে শিবসাগৰ আৰক্ষীয়ে আমি পুনৰবাৰ কৈছোঁ কালি সন্ধিয়াৰ ভাগত যিহেতু চাৰিগৰাকীকৈ ছাত্ৰ নেতাক গ্ৰেপ্তাৰ কৰাৰ ঘটনা সংঘটিত হৈছে শিবসাগৰত এই ঘটনা সংঘটিত হৈছে আৰু সমান্তৰালভাৱে যে পদ্মকান্ত দাসক ৰাইজৰ দলৰ কেন্দ্ৰীয় সমিতিৰ সম্পাদক পদ্মকান্ত দাসক আটক কৰিছে শিবসাগৰ আৰক্ষীয়ে লক্ষণীয় যে কিয় আটক কৰা হ'ল সেই বিষয়ে কিন্তু এই মুহূৰ্তলৈকে জনোৱা হোৱা নাই নিশা ঘৰৰ পৰা যুৱ নেতা কেইগৰাকীক আৰক্ষীয়ে উঠাই নিয়াত তীব্র প্রতিক্রিয়ার সৃষ্টি হয়েছে শিবসাগরত আরক্ষী আটক করার কারণ এই মুহূর্তলৈকে স্পষ্ট করা নাই অন্যায় কৰিছে আমাৰ প্ৰতিবাদী কণ্ঠক ৰুদ্ধ কৰিবলৈ চৰকাৰে এখন নতুন আকৌ হিটলাৰী শাসন শিৱসাগৰৰ পৰা আৰম্ভ কৰিছে ধিক্ষাৰ জনাইছোঁ চৰকাৰে এখন ব্যৱস্থাক কি কাৰণে আপোনাৰ কি বুলি ক'লে কোনো কাৰণ নাই ৰাতিয়ে ডেৰটা বজাত ঘৰৰ পৰা চুচুৰাই উঠাই লৈছে আপোনালোকে দেখিছে শুই থকা অৱস্থাত তেওঁলোকে বাহিৰত দুৱাৰ টকটকে মোৰ টানি আজি ঘৰৰ ভিতৰৰ পৰা লৈ আহিছে কি কাৰণে বুলি ক'লে